নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ভিডিঅ'টোৰ জৰিয়তে গুণোৎসৱ সম্পৰ্কীয় এটি খবৰ দিব বিচাৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আমি সকলোৱে জানো জুন মাহৰ এক তাৰিখৰ পৰা তৃতীয় পৰ্যায়ৰ গুণোৎসৱ অনুষ্ঠিত হ'ব আৰু এখন জিলাৰ গুণোৎসৱ এই তৃতীয় পৰ্যায়ৰ যি অনুষ্ঠিত হ'বলগীয়া আছিল সেইটো পিছুৱাই দিয়া হৈছে আমি জানো যে কি ডিমা হাছাও জিলাত বানপানী আৰু ভূমিস্খলনে আটাইতকৈ ভয়াৱহ ৰূপ ধাৰণ কৰিছিল আৰু এই তিমা হাছাৰ জিলাৰ গুণোৎসৱ পিছ পিছুৱাই দিয়া হৈছে সমগ্ৰ শিক্ষা অভিযানৰ পৰা সেই জিলাখনৰ এই ডি চি লৈকে লগতে এই চিঠি এখন আহিছে কথা কথাটো জনাইছে যে কি আপোনালোকৰ জিলাৰ তৃতীয় পৰ্যায়ত গুণোৎসৱ অনুষ্ঠ অনুষ্ঠিত হোৱাৰ কথা আছিল কিন্তু আপোনালোকৰ বৰ্তমান পৰিস্থিতিৰ কাৰণে সেই এই কি কৰা হৈছে গুণোৎসৱৰ দিন পিছুৱাই দিয়া হৈছে গতিকে চদ হাচাৰ বাইদেউসকল ভিডিঅ'টোৰ জৰিয়তে কথাটো ক'লোঁ আপোনালোকে নিশ্চয় উপকৃত হৈছে ধন্যবাদ